তো বলক ভিডিওটো আৰম্ভ কৰো মানে বন্ধুসকল আপোনালোকে জানে যে প্ৰতিখন থিয়েটাৰতে নিজা নিজা এটা অৰ্কেষ্ট্ৰা আছে আৰু অৰ্কেষ্ট্ৰা বিলাক সদায় মানে শুনি ভাল লগা হয় সকলোৰে অৰ্কেষ্ট্ৰা বিলাক প্ৰতিখন থিয়েটাৰৰ অৰ্কেষ্ট্ৰা বিলাক শুনি ভাল লাগে তো বলক আভাউন থিয়েটাৰ অৰ্কেষ্ট্ৰাটো আজি আপোনালোকে শুনক তো বলক ভিডিঅ' আৰম্ভ কৰো কোনো পলম নকৰি আপোনালোক সদায় হাঁহি থাকক সুস্থ থাকক যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব তো বলক আৰম্ভ কৰো I'm gonna go get some more.